যাতে মাস্ক যাতে বনায় যার কারণে আমি গামোচা সমূহ যিসমূহ গামোচা উঠিছিলে সেই উঠা গামোচাৰে আমি মানে মাস্ক বনাবলৈ দিছিলোঁ গতি সেইটো 16 এপ্ৰিল যদি বিহুৰ দিনাখনে আমি অসমীয়া জাতীয় গামোচাৰে আমি মানে মাস্ক বনাই লৈছিলোঁ আৰু মাস্কক লৈ পেলাই যিটো জাগৰণ আহিলগৈ পিছত আৰু যাৰ কাৰণে আজি সফলতা আমি লাভ কৰিছোঁগৈ আজি অসমৰ এজনো মানুহ ফুকাটো থাকিবলগীয়া হোৱা নাই ইয়াত চৰকাৰৰ কৃতিত্ব আছেগৈ জনসাধাৰণে হওক প্ৰশাসনে হওক আপোনাৰ আৰক্ষী বিষয়া হওক চিকিৎসক এইলোকতো আছে মূল যোদ্ধা কিন্তু এই যোদ্ধাসকলক বাদ দি পেলাই সমগ্র কিন্তু অসমৰ জনসাধাৰণে সহায় কৰিছে কোনো এজন মানুহ এনেকুৱা অসমত নোলাল যে এজন মানুহ ভোকাটোৰ আছে তেনেকুৱা কিন্তু আমি ৰিপৰ্ট পোৱা নাই গতিকে এই ক্ষেত্ৰত ভাৰতীয় জনতা পাৰ্টি মই কোৱা নাই যে অন্য কাৰ্যকৰ্তা কৰা নাই অন্য দলে কৰিছে কিন্তু ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তাসকলে যিহেতু দেশৰ মানুহক যিহেতু সমৰ্পিত মনোভাৱেৰে কাম কৰা এটা পৰিৱেশ আছে আগৰ পৰা সেইকাৰণে সমৰ্পিত মনোভাৱেৰে মোৰ কাৰ্যকৰ্তাসকলে কাম কৰিছে তেওঁলোকক মই আন্তৰিক ধন্যবাদ জনাইছোঁ মই বাৰম্বাৰ বহু ক্ষেত্ৰত তেওঁলোকক মই মোৰ ফেচবুকৰ জৰিয়তে হওক বা সভা সমিতি কাৰণ ইতিমধ্যে আমি তেওঁলোকক এৱাৰ কৰাৰ কাৰণে মই নিজে 35খনকৈ ভিডিঅ' কনফাৰেন্স কৰিছোঁ আৰু ভিডিঅ' কনফাৰেন্স কৰাৰ মূলগত কথা এটাই কিন্তু যে কৰোণাক লৈ পেলাই যে আমি এইটো কথা কোৱা নাই যে আপোনালোকে গৈ পেলাই মানে সংগঠন কৰক যে আমি কৈছোঁ আপোনালোকে ঘৰৰ কাষৰ মানুহ যাতে ভালদৰে থাকে কাৰণ উদ্দেশ্য হৈছে এইটো যে চেইনটো ব্ৰেক কৰিব লাগিব এনে ধৰক কোনোবা মানুহ পজিটিভ হ'লে কেইজনো মৰিছে মৰাৰ কাৰণে যে এইটো যে কিবা আমি ভয় খাইছোঁ সেইটো নহয় আমি কৈছোঁ যে যাতে এইটো স্প্ৰেড যাতে হ'ব নোৱাৰে যাতে আৰু আজি ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ সফলতা সেইটোতে মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ ডাঙৰীয়াৰ সফলতা সেইটোতে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সফলতা এইটোতে যে আগৰ পৰা যিটো তৎপৰতাৰ ব্যৱস্থা ল'লে যাৰ কাৰণে আজি যদিও মাইগ্ৰেণ্টখিনি ইয়াতে আহি যোৱাৰ পিছত আমাৰ ইয়াতে হৈছেগৈ যাৰ কাৰণে আজি গুৱাহাটী আমি লকডাউন দিছোঁগৈ আৰু ঠিক গুৱাহাটীৰ পৰা এতিয়া কিন্তু আমাৰ গাঁওসমূহত গৈছেগৈ তাত লাহে লাহে গণসংক্ৰমণৰ ব্যৱস্থা আছে কিন্তু তাতো প্ৰশাসনক কি কৰা হৈছেগৈ য'ত তেনেকুৱা পোৱা যায় লগে লগে কণ্টেইনমেণ্ট কৰা হৈছেগৈ গতিকে এই ব্যৱস্থাখিনি ভাৰতীয় জনতা পাৰ্টিৰ সহযোগী হিচাপে চৰকাৰখনৰ লগত সহযোগী হিচাপে কাম কৰিছে কাৰণে এতিয়ালৈ আমি সকলোৱে নিৰাপদ দূৰত্বত আছোঁগৈ এই সময়ছোৱাত আপোনালোকে বিভিন্ন সভা সমিতিও পাতা বুলি বিৰোধীয়ে কৈ আছে কৈছে যে আপোনালোকে সেই সভাসমূহত ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰা নাই আনকি একাংশই মাস্ক পৰিধান কৰা নাই এটা প্ৰশ্ন আছে মৰিয়নি সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ প্ৰশ্ন আছে আপোনালৈ তেওঁ এই সন্দৰ্ভতে কিবা এটা ক'ব বিচাৰিছে আমি প্ৰশ্নটো লৈ লৈছোঁ ৰূপজ্যোতি কুৰ্মীয়ে কি কয় কি সুধিব বিচাৰিছে মাননীয় সভাপতি ডাঙৰীয়াক বিজেপি দলৰ ৰাজ্যিক সভাপতি মাননীয় ৰঞ্জিত দাস ডাঙৰীয়ালৈ মোৰ পোনপটীয়া প্ৰশ্ন WHO ICMR বিশেষজ্ঞসকলে কৈ আছে সংবাদ মাধ্যমৰ পৰা আদি কৰি বিভিন্ন বৈজ্ঞানিকসকলে চিকিৎসকসকলে সকলোৱে কৈ আছে যে দূৰত্ব বজাই ৰাখিব লাগে হাত ধুব লাগে মাস্ক পৰিধান কৰিব লাগে ছ'চিয়েল ডিষ্টেন্সিং অন্যতম এটা মূল বিষয় কিন্তু কি আদৰ্শ আপোনালোকে দেখুৱাইছে এই কোভিডৰ লৈ পেলাই কেন্দ্ৰৰ ৰাজ্য আপোনালোকৰ চৰকাৰ কিন্তু আজি যদি আমি চাওঁ সংক্ৰমণৰ ক্ষেত্ৰত 30 নম্বৰ মানতকৈ তলত আমি আছিলোঁ এটা সময়ত আজি বিশ্বৰ আমি চতুৰ্থ স্থান পালোঁ হয়তো কেইদিনমানৰ পিছতে আমি ৰাছিয়াক পিছ পেলাই আমি আমেৰিকা 1 নম্বৰ 2 নম্বৰ ব্ৰাজিল আমি 3 নম্বৰ তৃতীয় স্থানত আমি পাম ৰাছিয়াকো আমি পিছ পেলাব গৈ আছোঁ সংক্ৰমণৰ ক্ষেত্ৰত এতিয়া যদি চাওঁ এই সময়ত কেন্দ্ৰ ৰাজ্য চৰকাৰে যদি আপোনালোকে ইমানে ভাল কাম কৰি আছে আপোনালোকৰ ওপৰত আপোনালোকৰ নিজৰ ওপৰত বিশ্বাস ৰাখি 21 চনৰ নিৰ্বাচনত আপোনালোকে ভাল কামৰ বিপৰীতে বিজেপি দলক মানুহে ভোট দিলেহেঁতেন এনে এটা বিশ্বাসত আপোনালোকে কাম কৰিব লাগিছিলে আৰু ছ'চিয়েল ডিষ্টেন্সিং পৰা আদি কৰি সেই আদৰ্শবোৰ আপোনালোকে দেখাব লাগিছিল কিন্তু জনসম্পৰ্কৰ দৰে এই এটা যিটো আপোনালোকে আঁচনি বা আপোনালোকৰ নিজৰ সাংগঠনিক দিশৰ কাৰণে কাম কৰিব লৈছে ইয়াত মন্ত্ৰী বিধায়ক সাংসদ মুখ্যমন্ত্ৰীয়ে 30জন 40জন মানুহক লৈ পেলাই ফটো তোলা একেলগে মিলি মেল মিটিং কৰা যিটো আপোনালোকে দৃশ্য দেখুৱালে এতিয়া ৰাইজ সেইটো কাৰণে লকডাউনক অৱমাননা কৰিছে নেকি ৰাইজে এই কভিডক ইমান সহজে লৈছে নেকি যাৰ কাৰণে আজি সংক্ৰমণ বৃদ্ধি হৈ গৈ আছে নেকি এই বিষয়টো লৈ পেলাই আপোনাৰ মানে উত্তৰ আমি বিচাৰিছোঁ কিয় কাৰণে জনসম্পৰ্কৰ দৰে এই কভিডৰ সময়ত আপোনালোকে কৈ আছে লকডাউন আপোনালোকে কৈ আছে ছ'চিয়েল ডিষ্টেন্সিং মাস্ক পৰিধান কৰিব লাগে হাত ধুব লাগে আৰু আপোনালোকে ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন নকৰি এই কাৰ্যসূচীটো কেলে কিয় ল'লে প্ৰশ্ন উত্তৰটো বিচাৰিছোঁ কাৰণ জনসম্পৰ্ক অভিযান আপোনালোকৰ চলি আছে আপুনি আজি কৈছে যে বানপানীৰ সময়ছোৱাৰ বাহিৰে বানপানী য'ত য'ত হৈছে তাৰ বাহিৰে আন সকলো স্থানত জনসম্পৰ্ক চলিব হয় জনসম্পৰ্কৰ কথাই কৈছে এই সময়ছোৱাত কিয় ল'লে নাই তেখেতে আচলতে আমাৰ মাননীয় বিধায়ক ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াই আমাৰ জনসম্পৰ্কৰ মূল কাৰণটো বুজি পোৱা নাই কাৰণ তেখেতে যদি এবাৰ যদি আমাৰ জনসম্পৰ্কৰ কাষত আহি চালেহেঁতেন গম পালেহেঁতেন যে আমি এটা কথা কৈছোঁ আমি প্ৰথম দিনাখন আমি 126টা সমষ্টিতে আমি আনুষ্ঠানিকভাৱে উদ্বোধন কৰিছোঁ তাত আমাৰ মাননীয় মুখ্যমন্ত্ৰী হওক বা বিত্তমন্ত্ৰী হওক সকলো মন্ত্ৰী বিধায়ক সাংসদে তাত গৈছেগৈ
এইটো যোৱাৰ উদ্দেশ্যটো হৈছে কি যে বাকী কাৰ্যকৰ্তাসকলো যাতে কামত লগা আমি নিৰ্দেশনা দিছোঁ কি যে আমাৰ প্ৰতিটো বুথত বিশজনকৈ সদস্য আছে আৰু বিশজন সদস্যই ভাগ কৰি ল'ব দিছোঁ যে আপোনালোকে দুজন দুজন ভাগ কৰি ল'বগৈ আৰু যদি এটা বুথত যিহেতু 250ৰ পৰা 300 পৰিয়াল আছেগৈ গতিকে দুজনীয়া এটা গোটে তেওঁলোকে 20টা পৰিয়াল সম্পৰ্ক কৰিলে আল্টিমেটলি আমাৰ কথাখিনি আল্টিমেটলি জনসাধাৰণতা যাবগৈ